লাদাখত ভাৰতীয় সেনাৰ টেংক চলিছে। পূব লাদাখৰ সিন্ধু নদীৰ পক্ষবেদি ভাৰতীয় সেনাৰ টেংক চলিছে। সাজু কৰি ৰখা হৈছে ভাৰততে নিৰ্মাণ কৰা ধনুষ কামান। শাৰী শাৰী ধনুষ কামানেৰে ভাৰতীয় সেনা যেন যুদ্ধৰ বাবে সাজু হৈছে। সমুদ্রপৃষ্ঠৰ পৰা 14,500 ফুট উচ্চতাত থকা পূব লাডাখৰ নিয়মা সেনা শিবিৰৰ দৃশ্য। অত্যাধুনিক যুদ্ধাস্ত্ৰে পূৰ্বতকৈ অধিক শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে ভাৰতীয় সেনাই। ভাৰতীয় সেনাই যেন লাডাখৰ পৰা সকিয়াই দিছে সাৱধান চীন। লাডাখত যোৱা 4 বছৰে চেগা চুৰুকাকৈ ভাৰত চীন সেনাৰ উখনাউখনি চলিছে। এইবাৰ চীন সেনাক যিকোনো পৰিস্থিতিত ৰোধ কৰিবলৈ লাডাখত ভাৰতীয় সেনাৰ শক্তি বৃদ্ধি কৰা হৈছে, বৃদ্ধি কৰা হৈছে অস্ত্ৰ শস্ত্ৰ। এতিয়া জৰুৰীকালীন পৰিস্থিতিৰ লগতে গতানুগতিক অভিযানসমূহ অধিক কুশলতাৰে সম্পন্ন কৰিবলৈ সক্ষম ভাৰতীয় সেনা। শেহতীয়াকৈ ভাৰতীয় সেনাবাহিনীক দিয়া হৈছে ধনুষ কামান। বভৰ্স কামানৰ প্ৰযুক্তিৰ আধাৰত অধিক শক্তিশালীকৈ ভাৰততে নিৰ্মাণ কৰা হৈছে ধনুষ কামান। ধনুষ কামানে 48 কিলোমিটাৰ নিলগৰ লক্ষ্যত আক্ৰমণ কৰিবলৈ সক্ষম। আপকে সামনে যো উপকৰণ হে ৱো হে 155 mm 45 কেলিবৰ ধনুষ গান ছিষ্টেম। ইয়ে আধুনিক তোপ প্ৰণালী যো হে ये मेक इन इंडिया स्कीम के तहत गन कैरेज फैक्ट्री जबलपुर द्वारा बनाई गई है। 4000 मीटर सी लेवल के ऊपर 48 किलोमीटर तक ये टारगेट को सटीकता से भेदने की क्षमता रखती है। 6 तरीके का ये एम्यूनिशन फायर कर सकती है और बर्स्ट रेट ऑफ फायर में 3 राउंड ये 30 सेकंड में फायर कर सकती है। लाडाख और पहाड़ी उपत्यका प्रति घंटा 80 किलोमीटर वेगे गति M4 क्विक रिएक्शन फोर्स वाहन সংযোজনেও অধিক শক্তিশালী কৰি তুলিছে ভাৰতীয় সেনা। 2020 চনৰ ভাৰত চীন সেনাৰ হতাহতিৰ পিছতে ভাৰত চৰকাৰৰ জৰুৰীকালীন বিত্তীয় ক্ষমতাৰ প্ৰয়োগেৰে লাডাখৰ যিকোনো সংঘৰ্ষস্থলীত ততাতয়াকৈ উপস্থিত হ'ব পৰাকৈ ক্ষিপ্ৰ গতিৰ বহুকেইখন M4 কুইক ৰিয়েকশ্যন ফ'ৰ্চ বাহন ক্ৰয় কৰা হৈছে। এতিয়া যিকোনো আক্ৰমণৰ ঘটনা সংঘটিত হ'লে অতি কম সময়তে ঘটনাস্থলীত উপস্থিত হ'ব পাৰিব অতিৰিক্ত সেনা। ইয়াৰ উপৰিও ভাৰতীয় সেনাবাহিনীত অন্তৰ্ভুক্ত কৰা হৈছে 15 কিলোমিটাৰ নিলগতে শত্ৰু সেনা আৰু 25 কিলোমিটাৰ নিলগতে শত্ৰুৰ বাহনৰ স্থান নিৰূপণ কৰিব পৰা শক্তিশালী নিৰীক্ষণ ব্যৱস্থা। ভাৰতত নিৰ্মিত K9 ব্ৰজকে ধৰি বিভিন্ন অস্ত্ৰে সুসজ্জিত লাডাখ সীমান্তত শীঘ্ৰে অন্তৰ্ভুক্ত কৰা হ'ব 3য় প্ৰজন্মৰ ক্ষেপণাস্ত্ৰ। এনেদৰেই লাডাখত দেশৰ সীমান্ত ৰক্ষাৰ বাবে অত্যাধুনিক যুদ্ধাস্ত্ৰে সজ্জিত হৈছে ভাৰতীয় সেনা। অত্যাধুনিক যুদ্ধাস্ত্ৰে সীমান্তত ভাৰতে যেন প্ৰত্যাহ্বান জনাইছে কপটীয়া ৰঙাচীনক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।